কবিতাৰ শিৰোনাম তুমি, মই আৰু বৰষুণজাক। সন্ধিয়াৰ বৰষুণজাকে বৰ আমনি কৰে, মনটো যেন জীপাল কৰি তোলে বৰষুণৰ টোপালবোৰে। তোমাৰ মৰমৰ সুবাসে মোক জোকাৰি যায় জানা, এক আৱেগিক ঢৌ যেন মোৰ মনলৈ ভাহি আহে। ঢৌৱে ঢৌৱে ভাহি আহে স্মৃতিৰ পৃষ্ঠাবোৰ, ভাহি আহে তোমাৰে মোৰে আমাৰে সপোনবোৰ। বাৰুকৈয়ে কষ্ট দিয়ে জানা, কিয় জানো এক অচিনা অনুভূতিয়ে জোকাৰি যায় মোক। আকৌ যেন এবাৰ তোমাৰ প্ৰেমত পৰিম, আকৌ নতুনকৈ লুটিয়াম ভালপোৱাৰ পৃষ্ঠাবোৰ। তোমাক দুবাহুৰে সাবটি ধৰি চিঞৰি চিঞৰি ক'বলৈ মন যায়, তিতিবলৈ দিয়া বৰষুণজাকত, আকৌ জীপাল হ'ব দিয়া তোমাৰে মোৰে মৰমবোৰক। হাতে হাত ধৰি আকৌ এবাৰ চিনাকি ৰাস্তাৰ কাষৰ সেউজীয়াবোৰ উপভোগ কৰি খোজ ল'বলৈ মন যায়, উদযাপন কৰিব মন যায় মাথো প্ৰতিটো দিন। তোমাৰ প্ৰিয় প্ৰজাতিৰ প্ৰিয় মানুহজন হ'ব দিয়া মোক। পুৰণি পৃষ্ঠাবোৰ আকৌ এবাৰ লুটিয়াব মন যায় জানা, য'ত কেৱল তোমাৰে মোৰে মৰমবোৰ বৈ আছে। তুমি যে কৈছিলা নদীখন হ'ব বিচাৰোঁ মই, তোমাৰ হৃদয়ত আজীৱন বৈ থাকিব বিচাৰোঁ। বৰষুণজাকেও এতিয়া বৰ কষ্ট দিয়ে, তুমিহীনতা মাথো এতিয়া বৰ কষ্টকৰ, এতিয়া বৰ কষ্টকৰ। সুখী হৈ ৰ'ব বিচাৰোঁ, তোমাৰ দুবাহুৰ ল'ব বিচাৰোঁ, কেৱল তুমি মই আজীৱন আমি হৈ ৰ'ব বিচাৰোঁ, কেৱল আমি হৈ ৰ'ব বিচাৰোঁ।